GMCHত সম্পন্ন হৈছে বন মেৰো ট্ৰান্সপ্লান্ট কম খৰছতে GMCHএ কৰিব বিয়বহুল চিকিৎসা GMCHৰ বিভিন্ন উন্নয়নমূলক কামকাজৰ খটি আন্দাঙি ধৰিলে মুখ্যমন্ত্ৰী গৰাকী কবল পৰা এজন লোকৰ দেহত এই চিকিৎসা কৰি থকা হৈছে আৰু হেমাটোলজি বিভাগৰ অধীনত এই চিকিৎসা প্ৰদান কৰা হৈছে বিবৰুৱা কেন্সাৰ হস্পিটেলত বিএমটি আৰম্ভ হৈছে GMCHৰ চিকিৎসকৰ প্ৰশংসা মুখ্যমন্ত্ৰী গৰাকী আয়ুষ্মান ভাৰতৰ অধীনত নতুন আঁচনিৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী গৰাকী ৰাজ্য চৰকাৰে এই নতুন বীমা আঁচনি কৰিব চিকিৎসক জিনা ভট্টাচাৰ্যৰ নেতৃত্বত বনমেৰুৰ কথা যিহেতু কোৱা হৈছে গতিকে সেয়া সফল হৈছে বুলি তেওঁ উল্লেখ কৰিছে ট্ৰান্সপ্লাণ্টৰ কথা আৰু ইফালে GMCHত শীঘ্ৰে লিভাৰ ট্ৰান্সপ্লাণ্টৰো ব্যৱস্থা কৰা হ'ব বুলি উল্লেখ কৰিছে এবছৰৰ ভিতৰত এই সুবিধাৰ পৰিকল্পনা কৰি লোৱা হৈছে লিভাৰ ট্ৰান্সপ্লাণ্টৰ বাবে এজন চিকিৎসক নিয়োগ কৰা হৈছে আন এজন তেওঁ সাক্ষাৎ কৰিছে শিশু ৰোগীকো স্নেহ স্পৰ্শ আদি আঁচনিৰে সামৰি লোৱাৰ কথা উল্লেখ কৰিছে আৰু জেইৰ প্ৰাপ্তবয়স্ক টীকাকৰণৰ ব্যৱস্থা কৰা হ'ব হায়দৰাবাদৰ AIG হাস্পাতালে সকলো সহায় আগবঢ়াব শীঘ্ৰে IVFৰো চিকিৎসা GMCHত উপলব্ধ হ'ব অৰ্থাৎ GMCHত কি কি সুবিধা উপলব্ধ হ'ব নতুনকৈ কি সুবিধাৰ কথা কোৱা হৈছে সেয়া মুখ্যমন্ত্ৰীগৰাকীয়ে সংবাদমেলযোগে আজি ঘোষণা কৰিলে অত্যন্ত আনন্দৰ দিন যে গুৱাহাটী মেডিকেল কলেজে অত্যন্ত সফলতাৰে প্ৰথম বন মেৰু ট্ৰান্সপ্লাণ্টটো সম্পন্ন কৰে যিজন পেচেণ্টক 45 বছৰৰ এজন পেচেণ্টক বন মেৰু ট্ৰান্সপ্লাণ্ট কৰা হৈছিলে তেখেত বৰ্তমান সম্পূৰ্ণ সুস্থ হৈ আজি ডিছচাৰ্জ লৈছে এই গোটেই বন মেৰু ট্ৰান্সপ্লাণ্টটো গুৱাহাটী মেডিকেল কলেজত প্ৰথম হ'ল আৰু এই বন মেৰু ট্ৰান্সপ্লাণ্টটো আমাৰ হিমাটলজি ডিপাৰ্টমেণ্টৰ উদ্যোগত কৰা হয় আমাৰ বাবে আৰু এটা ভাল খবৰ যে যোৱা কিছুদিনত বিবৰুৱা কেন্সাৰ হস্পিটেলতো বন মেৰু ট্ৰান্সপ্লাণ্ট আৰম্ভ হৈছে এক প্ৰকাৰ ক'ব গ'লে BMTৰ বাবে অসমত এতিয়া দুটা চেণ্টাৰ গুৱাহাটী মেডিকেল কলেজ আৰু বিবৰুৱা কেন্সাৰ হস্পিটেল দুটা চেণ্টাৰে এই কাম কৰিব পাৰিছে 2 লাখ টকা আমি মেক্সিমাম 2 লাখ টকাত আমি ইয়াতে কৰিব পাৰিম ইয়াতে লিভাৰ ট্ৰান্সপ্লাণ্ট কৰিব পৰা এজন ডক্টৰ আমি ৰিক্ৰুটমেণ্ট কৰিছোঁ আৰু এজনে সিদিনাখন মোক আহি লগ কৰিলে তেওঁকো আমি প্ৰিন্সিপালক পঠালোঁ আৰু AIG হস্পিটেল হায়দৰাবাদে আমাক কৈছে যে আপোনালোকক আমি বেছিক ছাপৰ্টটো দিম গতিকে মই খুব আশাবাদী যে এবছৰৰ ভিতৰত গুৱাহাটী মেডিকেল কলেজত প্ৰথমটো লিভাৰ ট্ৰান্সপ্লাণ্ট আমি কৰিব পাৰিম আন এটা গুৰুত্বপূৰ্ণ খবৰ অংকিতা দত্তক CBIয়ে চমন জাৰি কৰিছে সাৰদা কেলেংকাৰী গোচৰত CBIয়ে চমন জাৰি কৰিছে যুৱ কংগ্ৰেছৰ সভানেত্ৰী অংকিতা দত্তলৈ 3 ছেপ্টেম্বৰত কলকাতাৰ CBI কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে পুনৰ এবাৰ কৈছো এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ যে অংকিতা দত্তক CBIয়ে চমন জাৰি কৰিছে সাৰদা কেলেংকাৰী গোচৰত CBIয়ে চমন জাৰি কৰিছে যুৱ কংগ্ৰেছৰ সভানেত্ৰী অংকিতা দত্ত 3 ছেপ্টেম্বৰত কলকাতাৰ CBI কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে উদালগুৰিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আজি উপস্থিত হৈ দিনৰ ভাগত ধনশিৰি নৈৰ ওপৰত দলং নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে 34 কোটি 41 লাখ টকা ব্যয়েৰে নিৰ্মাণ হ'ব এই দলংখন দলংখনে যোগাযোগৰ নতুন মাত্ৰা ঘোষণা কৰিব আৰু বিশেষকৈ দলংখন সম্পূৰ্ণ হৈ উঠিলে ভূটান অৰুণাচললৈ যাতায়াতো সুচল হ'ব বুলি উল্লেখ কৰে পৰ্যটনৰ আগমনৰ বৃদ্ধি হোৱাৰো সম্ভাৱনা আছে গতিকে আজি আধাৰশিলা স্থাপন কৰে 34 কোটি 41 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া দলংখনৰ আৰু এই কাৰ্যসূচীত অংশগ্ৰহণ কৰে BTCৰ CM প্ৰমোদ ওপৰত আজি এখন পকী দলং প্ৰায় 300 মিটাৰতকৈ অধিক এই দলংখন অত্যন্ত প্ৰয়োজনীয় আছিল আজি সেই পকী দলংখনৰ আধাৰশিলা স্থাপন হ'ল প্ৰায় 34 কোটি টকা এই আঁচনিখনত খৰচ কৰা হ'ব উত্তৰ পূব পৰিষদে এই আঁচনিখন ৰূপায়ণত সহায় কৰিছে এই আঁচনিটো BTR চুক্তিৰ এটা অংগ আছিলে আজি আমি সকলোৱে লগ হৈ এই আঁচনিখনৰ শুভাৰম্ভ কৰিলোঁ 2025 চনৰ ফেব্ৰুৱাৰী মাহৰ ভিতৰত দলংখন সম্পূৰ্ণভাৱে নিৰ্মাণ কৰিবলৈ প্ৰচেষ্টা চলোৱা হ'ব গোসাইগাঁওত এক তাৎপর্যপূর্ণ ঘটনা সংঘটিত হৈছে চৰাইবিলত মহিলাক এগৰাকী মহিলাক ডাইনী সজাই শাৰীৰিক নিৰ্যাতন চলায়
পুরোহিতে এগৰাকী পুরোহিতে গোসাইগাঁও মহকুমার সরাইবিল আরক্ষী চকীর অন্তর্গত মজাটি গাঁত এগৰাকী পুরোহিতে মহিলা গৰাকীক ডাইনীর অপবাদ দি মারপিট করারও অভিযোগ উত্থাপন হয়েছে রাইজে সেই অভিযোগ উত্থাপন করেছে রাইজক তারপরে গতাই দিয়ে এগৰাকী মহিলা আমি কিছু ভিজুয়ালস দেখাইছি তেওঁক আরক্ষী চকীলে লৈ অনা হয়েছে আর এই মহিলাগৰাকীক এগৰাকী পুরোহিতে ডাইনী সজায় মারপিট করার অভিযোগ মজাটি গাঁর নিবাসী নীলকমল রাভা নামৰ পুরোহিতে গাঁওখনের নিবাসী এগৰাকী মহিলাক আশ্রমলৈ মাতি নি অত্যাচার করে বলে জানিব পৰা গৈছে পুরোহিতে ডাইনী অপবাদ দি মারপিট করে রাইজক গতাই দিয়ে সন্দৰ্ভত মহিলাগৰাকীৰ ককায়েকে চৰাইবিল আৰক্ষীক অৱগত কৰিছে আৰু সেই দেওবাৰে নিশা পুৰোহিতক বিচাৰি গৈছিল কিন্তু বিচাৰি যাওঁতে পুৰোহিতে ত্ৰিকুলেৰা আৰক্ষীক আক্ৰমণ কৰাৰো অভিযোগ উত্থাপিত হৈছে কি নাম পুৰোহিতৰ এই যে নীলকমৰ কাছে হ্যাঁ অমৰ কাছে যে কাম কৰা লোক না পুৰোহিত অমৰ যে কাম কৰা পুৰোহিতটা আমাৰ কাছে দেখাইয়া পূজা দিছে পূজা দিয়া তাৰপাছত পূজা দেৱাৰ লগৰ লগে ওই যা আছে আমার চেহারা গুলো ফাটাই দিচ্ছে ফাটাইছে আর আমাকে দেখা পাবো দুইজন দেখাই নিয়ে গেলো দেখাই নিয়ে তারপর আমাকে খারাপ খবর এখানে খারাপ করিয়া চেসর দিয়া চিঠি মারবার চাই আর আমাকে ওই সাইডে রাখিয়া ইকে রাখলো এখানে আমাকে ওই যে থাপড় দিয়া থাপড় দিয়ে দিয়া এই সাইডে রাখলো এই দিয়া ওইখানে চেসর দিয়া বন্দি করে মধ্যে রাখছে আরও রাখিয়া আর যাই না বলে নিশা ডাম্পাৰে ভাঙিছিল ছয় মাইলত নতুনকৈ স্থাপন কৰা ছিগনেল লাইটৰ খুঁটা চিচিটিভিত আবদ্ধ দৃশ্য দেখুৱাম আমি মন্দিৰ হৈছে দুৰ্ঘটনা সংঘটিত কৰা ডাম্পাৰৰ দৃশ্য ডাম্পাৰে কেনেকৈ মহতিয়াই নিছে ভি আই পি ছয় মাইল সংযোগী পথৰ নতুনকৈ স্থাপন কৰা ছিগনেল লাইট সেয়া আমি দেখুৱাম যাৰ ফলত বৰ্তমান ট্ৰেফিক ছিগনেল লাইট বিকল হৈ আছে নিশাৰ ভাগৰ দৃশ্য নিশাৰ ভাগত এই ঘটনা সংঘটিত হৈছে নিশাৰ ভাগত এখন ডাম্পাৰ এনেধৰণে আহিছে তাৰপিছত ডাম্পাৰখন সেই স্থানত ঘূৰাইছে আৰু তাৰ পিছত পিছফালৰ পৰা ডাম্পাৰখনে এই ছিগনেল লাইটত প্ৰচণ্ড খুন্দা মাৰিছে যাৰ ফলত এই ছিগনেল লাইটটো ভাঙি গৈছে বাগৰি পৰিছে বাগৰি পৰাৰ পিছত পুৱাৰ ভাগত যিহেতু প্ৰত্যক্ষদৰ্শীয়ে প্ৰত্যক্ষ কৰাৰ অন্তত তাতে যিহেতু এটা অ'টো ষ্টেণ্ড আছে গতিকে অ'টো চালকসকলে প্ৰত্যক্ষ কৰে আৰু যান বাহন আৰক্ষী খবৰ দিয়ে তাৰপিছতে এই ছিগনেল লাইটটো লৈ যোৱা হৈছে বৰ্তমান তাত ছিগনেল লাইট নাই বিকল হৈ আছে আৰু এই ডাম্পাৰখনত দেখুৱাইছোঁ আমি এয়া পুৱতি নিশাৰ ভাগত ডাম্পাৰ আৰু এই সময়ছোৱাত যিহেতু অন্যান্য বাহন নাই সম্পূৰ্ণ খালী ৰাস্তা ইয়াত অন্য কোনো বাহন নাই কোনো ধৰণৰ এটা যান জঁট নাই তাৰ মাজত মুকলিভাৱে ডাম্পাৰখন আহিছে আৰু সেই স্থানতে ডাম্পাৰখনে ঘূৰাইছে বেক কৰিছে আৰু তাৰপিছত প্ৰচণ্ড খুন্দা মাৰিছে এই ছিগনেল লাইটত আৰু ইফালে বোকাখাততো ট্ৰাক চালকৰ দৌৰাত্ম নগৰখনৰ একমাত্ৰ পুলিচ পইণ্টটো ভাঙি পেলালে দ্ৰুতবেগী ট্ৰাকে সৌভাগ্যক্ৰমে কোনো লোক হতাহত হোৱা নাই আৰক্ষীয়ে জব্দ কৰিছে ইতিমধ্যে এই ট্ৰাকখন বোকাখাততো ট্ৰাক চালকৰ দৌৰাত্ম নগৰখনৰ একমাত্ৰ পুলিচ পইণ্টটো ভাঙি পেলালে দ্ৰুতবেগী ট্ৰাকে সৌভাগ্যক্ৰমে কোনো লোক হতাহত হোৱা নাই আৰক্ষীয়ে ইতিমধ্যে এই ট্ৰাকখন জব্দ কৰিবলৈ সক্ষম হৈছে আমাৰ চিনাকি স্তম্ভ যিটো পুলিচ পইণ্ট বুলি কয় সেইটো আজি আমাৰ এটা গাড়ীয়ে এক্সিডেণ্ট কৰি ভাঙি পেলালে গতিকে এইটো এটা বৰ দুখ লগা কথা আৰু বিশেষকৈ আমাৰ এই যিটো পুলিচ পইণ্ট আছে এই পুলিচ পইণ্টৰ যিটো ৰাস্তা সীমাৰ হেৰি ভিতৰত অকণমান মাজত অলপ অকণমান আঁতৰত নি ইয়াৰ এটা ব্যৱস্থা কৰিলে ভাল হয় বুলি মই ভাবোঁ শংকৰদেৱৰ তিথিত ডিস্ক' ডান্স তেজপুৰৰ ডাইমেনশ্যন একাডেমী ছিনিয়ৰ ছেকেণ্ডেৰীত উদণ্ড শিক্ষাৰ্থীৰ নৃত্য শ্ৰীমন্ত শংকৰদেৱ তিথি উপলক্ষে কৰা অনুষ্ঠানত হিন্দী গীতৰ তালে তালে উদ্দাম নৃত্য কৰিলে একাংশ শিক্ষাৰ্থীয়ে মহাপুৰুষ শংকৰদেৱক অপমান কৰিছে ডাইমেনশ্যন একাডেমী ছিনিয়ৰ ছেকেণ্ডেৰী একাংশ শিক্ষাৰ্থীয়ে সাংস্কৃতিক নগৰী তেজপুৰত বিজতৰীয়া সংস্কৃতিৰ বৈভৰ এই ভিডিঅ' সম্প্ৰতি ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে ইয়াৰ পিছতে অজ্ঞতা প্ৰকাশ কৰিছে অধ্যক্ষগৰাকীয়ে অধ্যক্ষগৰাকীয়ে কৈছে যে যিহেতু পুৱাৰ ভাগত সুকলমে তাত থাপনা পতা হৈছিল আৰু তিথি অনুপাতে খুব সুন্দৰ নাম প্ৰসংগ কৰিছিল তাৰপিছত থাপনা উঠোৱাৰ পিছত এইসকল একাংশ ছাত্ৰ ছাত্ৰীয়ে তাত কি কৰিছিল সেয়া কিন্তু অধ্যক্ষগৰাকী অৱগত নাছিল আৰু সেয়া পূৰ্বৰে ভিডিঅ' আছিল নে সেইদিনাখনৰ ভিডিঅ' আছিল সেয়াও তেওঁ অৱগত নহয় তেওঁ বিচাৰ খুচাৰ কৰাৰ কথা ইতিমধ্যে কৈছে কিন্তু এয়া দেখিবলৈ পোৱা গৈছে যে এয়া তিথিৰে তেওঁলোকৰ সাজপাৰ দেখি অনুমান কৰিব পাৰি সেয়া শংকৰদেৱৰ তিথিৰ দিনাখনৰ দৃশ্য এয়া দিন কান্ধত গামোচা লৈ তেওঁলোকে নেগাৰা নামো কৰিছে কাৰণ সম্প্ৰতি তেওঁলোকৰ যিহেতু পোৱাৰ ভাগতে যিহেতু সকলোখিনি হৈ গৈছে নাম প্ৰসংগ গতিকে তাৰ পৰৱৰ্তী সময়ত অধ্যক্ষ বা শিক্ষকসকল যোৱাৰ পিছত তেওঁলোকে এনেধৰণে
দেখলে পাওয়া গেছে তাদের নাগারা বজাইছে, তার মাজে তাল বজাইছে, তার উপরে এফালে হিন্দি গীত লগাইছে, উদ্দাম নৃত্য করেছে। আর এই যে দৃশ্য ইতিমধ্যে সোশ্যাল মিডিয়াত ভাইরাল হয়েছে, তার পিছতে এনে ধরনের এই ডাইমেনশন একাডেমির বিষয়ে ইতিমধ্যে বহুতে বহু কথা কৈছে, উল্লেখ করেছে, আর যথেষ্ট প্রতিক্রিয়ার সৃষ্টি হয়েছে, আর এক দুর্ভাগ্যজনক বলে আখ্যা দিছে সকলে। আমি বহ চক খাইছোঁ আচলতে, যে কালি গুৰুজনাৰ যিটো তিথি আছিলে সেই তিথিত আমি এইটো অনুষ্ঠানত আমি প্ৰথমবাৰ পাতিছোঁ, আৰু আমি ছাত্ৰ ছাত্ৰীসকল, আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকল সকলো উপস্থিত আছে। আমি যিটো নিয়ম, সেই নিয়মমতে আমাৰ গুৰুজনাক আমি যিটো সন্মান জনাব লাগে সেইমতেই আমি আৰম্ভ কৰিছোঁ, থাপনা পাতিছোঁ। ইয়াত কোনো বিশেষ সেই যিটো ভাইৰেল হৈছে সেইটো আমাৰ থাপনা উঠোৱা হ'ল, আমাৰ সম্পূৰ্ণ শেষ হৈছে অনুষ্ঠানটো। তাৰপিছত হয়তো ছাত্ৰ ছাত্ৰী কোনো কাদি কৰিছেনে নাই সেইটো আমি নাজানো, আগৰে আছিল নেকি কেতিয়া আছিলে সেইটো নাজানো, গতিকে আমি এইটো হঠাৎ আমি অজ্ঞ পিছৰ অনুষ্ঠানটো কি হৈছে। যিটো নৃত্য ভাইৰেল হৈছে সেই নৃত্যটোতো কোনো তেনেকুৱা থাপনা নচাৰ কিবা নাই নাই সম্পূৰ্ণ আমি শেষ হ'ল, আমি গ'লোঁ থাপনা শেষ কৰাৰ পিছত, গোটেই প্ৰসাদ চসাদ লোৱাৰ পিছত ছাত্ৰ ছাত্ৰী আমাক কি কৰি কৰি ঘৰলৈ যাবলৈ ওলাইছে, গৈছেও কিছুসকল, গতিকে সেই সময়ত কোনো ধৰণৰ এনেকুৱা প্ৰগ্ৰেম হোৱা নাই। আমি আৰু এটা দৃশ্য দেখুৱাম, নৱাগত আদৰণি সভাত কেনেধৰণে অৰ্ধ উলংগ হৈ মাটিত বাগৰি বাগৰি একাংশ শিক্ষাৰ্থীয়ে নৃত্য কৰিছে। দৰং ওদালগুৰি সীমান্তৱৰ্তী আন্ধেৰীঘাটৰ বিষ্ণুজ্যোতি কনিষ্ঠ মহাবিদ্যালয়ৰ দৃশ্য দেখুৱাম, আৰু যি দৃশ্যও ইতিমধ্যে ভাইৰেল হৈছে, দাখিলৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এখন মহাবিদ্যালয় য'ত নৱাগত আদৰণি সভা অনুষ্ঠিত হৈছে, তাত সাংস্কৃতিক অনুষ্ঠান পৰিৱেশনৰ বাবে শিল্পীক নিমন্ত্ৰণ কৰা হৈছে, আৰু তাৰ পিছতে এয়া একাংশ ছাত্ৰৰ উদ্যম নৃত্য। পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যিহেতু এইসকল ছাত্ৰই এয়া দিনৰ দিন দুপৰতে তেওঁলোকে এনেধৰণে উদ্যম নৃত্য কৰিছে, কাপোৰ খুলিছে, গাৰ কাপোৰ খুলি দলিয়াই দিছে, চাৰ্ট গেঞ্জি খুলি অৰ্ধলংগ হৈ পৰিছে এইসকল ছাত্ৰ, আৰু ছ'চিয়েল মিডিয়াত এই দৃশ্য ভাইৰেল হৈ পৰাৰ পিছত এতিয়া সৰ্বতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, আৰু বিশেষকৈ সচেতন মহলত হতচকিত কৰি তুলিছে। বিহু বা এনেধৰণৰ কোনো অনুষ্ঠান নহয়, এয়া হৈছে মহাবিদ্যালয় নৱাগত আদৰণি সভা, গতিকে বিহু নহয় যে জুবিন গাৰ্গৰ নৃত্যৰ তালে তালে বোকাত তেওঁলোকে অৰ্ধ উলংগ হৈ নৃত্য কৰিব। এয়া আছিল এখন মহাবিদ্যালয় নৱাগত আদৰণি সভা, য'ত এনেধৰণে এয়া মাটিত বাগৰি বাগৰি তেওঁলোকে উদ্যাম নৃত্য কৰা দেখিবলৈ পোৱা গৈছে, যাক লৈ যথেষ্ট সচেতন মহলত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। প্ৰসংগ মোগল, আব্দুল খালেকৰ মোগল প্ৰতীক লৈ বিভিন্নজনে বিভিন্ন প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। প্ৰশান্ত ফুকনেও নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, এটা কটাক্ষ কৰিছে। প্ৰশান্ত ফুকনে কটাক্ষ কৰিছে, কৈছে যে অসমৰ গণতন্ত্ৰৰ বাবে এয়া অতি দুৰ্ভাগ্যজনক কথা, মোগলে অসমক 17 বাৰ আক্ৰমণ কৰিছিল আৰু সেই মোগলক খালেকে সমৰ্থন কৰিছে, এনেধৰণে মন্তব্য কৰিছে প্ৰশান্ত ফুকন। কোনোবাই গালি পাৰিলেও পাৰিব, মই মোগলসকললৈ গৰ্বিত, ই 17 বাৰ ভাৰতবৰ্ষ আক্ৰমণ কৰিছে, সেইসকলৰ ওপৰত এনেকুৱা মন্তব্য অতি দুৰ্ভাগ্যজনক। যদি আমি মোগলসকলক ইমান বেয়া পাওঁ তেতিয়াহ'লে লালকিল্লাৰ পৰা পতাকা উত্তোলন কৰাটো ঠিক নহ'ব, তেওঁ সেই যে মোগলৰে বংশধৰ নিচিনা লাগিছে। এইটো কিন্তু মই দাবী নকৰোঁ যে মই মোগলৰ বংশধৰ, মই মুঠেই মোগলৰ বংশধৰ নহয়। এতিয়া আব্দুল খালেক ডাঙৰীয়াই জানে নে নাজানে যে মোগলে ভাৰতবৰ্ষ 17 বাৰ আক্ৰমণ কৰিছিল, মঠ মন্দিৰ ভাঙি সোণ ৰূপ লৈ গৈছিল, 17 বাৰকে আহিছিল, বিভিন্ন ধৰণেৰে অত্যাচাৰ কৰিছিল। এজন সাংসদৰ মুখত এই কথাখিনিৰে যে যিবিলাকে জেহাদীৰ নিচিনা যিবিলাক আছে সেইবিলাকক যে এটা উদগনিমূলক এই বাক্যবান কৰিছে, এই উদগনি যে দিছে এই কথাটো কিন্তু কালিৰ মোৰ মনত ঠাৱৰ হৈছে। সাংসদৰ সংসদৰ ভিতৰত থাকি এজন সাংসদে এনেকুৱা ধৰণৰ কথা, অসমক কাৰণে ভাৰতবৰ্ষৰ কাৰণে এটা অশনি শক্তি যে কঢ়িয়াই আনিব এইটো কিন্তু নিশ্চিত। কেৱল প্ৰশান্ত ফুকনে প্ৰতিক্ৰিয়া ব্যক্ত নাই কৰা, বিধায়ক দিগন্ত কলিতাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। তেওঁ কৈছে যে আব্দুল খালেকক বুৰঞ্জী পঢ়িবলৈ দিব লাগে, মুছলমানৰ ভোটৰ বাবে মোগল প্ৰিয় হৈ ভজন গাইছে, কংগ্ৰেছৰ বিধায়কে কিয় মোগলক প্ৰশংসা কৰিছে সেই কথা স্পষ্ট কৰক ভূপেন বৰা, এনেধৰণে উল্লেখ কৰিছে দিগন্ত কলিতাই। ইমান মোগলৰ ভজনপ্ৰিয় হ'ল, একেবাৰে আচৰিত লাগিলে মোৰ কথাটো। এজন অসমীয়া হিচাপে মই তেখেতক ধিক্কাৰ জনাইছোঁ, আৰু ভাৰতীয় জনতা পাৰ্টিৰ এজন কাৰ্যকৰ্তা হিচাপে তেখেতক মই সকীয়াই দিছোঁ যে নিৰ্বাচন অহাৰ লগে লগে আপোনালোকে পোলাৰাইজ কৰা বুলি আপোনালোকে সদায় ভাৰতীয় জনতা পাৰ্টিক দুখী থাকে, কিন্তু আজি আপুনি কি কৰিলে, আপুনি এনেকুৱা এটা দিনত মোগলক লৈ গৌৰৱ কৰিলে, যি অসমীয়া আমি অসমীয়া জাতি সংস্কৃতিক ভাষাক লৈ আমি গৌৰৱ কৰিব লাগে,
আমাৰ কি বিভিন্ন জনগোষ্ঠীৰ লগত আমাৰ এতিয়াও কিমান সংঘাত চলি আছে, সেইবিলাকত আমি সমাধান যাব লাগে। আপুনি কিন্তু মোগলক ভজনপ্ৰিয় কৰি ল'লে, মোগলক আপোন প্ৰিয় কৰি ল'লে, এই কথাবিলাকে কি বুজাবলৈ গৈছে? মোগলে অসমীয়া মানুহক 10,000 মানুহক কাটিছিল। আপোনালোকৰ ইতিহাস আপোনালোকে জানে, শৰাইঘাটৰ শেষ ৰণ, শৰাইঘাটৰ লণ ৰণ আৰু কামৰূপত, আমি এতিয়াও আমি কামৰূপৰ কথা আমি ক'বলৈ গ'লে আমাৰ মনত আছে আলৈ বৈ ৰণ, এইবিলাক আমি পাহৰা নাই। এই সময়ত আপুনি গুৰুজনাৰ কথা ক'ব লাগিছিল, এই সময়ত আপুনি মা কামাখ্যাৰ কথা ক'ব লাগিছিল, লাচিত বৰফুকনৰ কথা আপুনি ক'ব লাগিছিল, যি লাচিতে কৈছিল দেশতকৈ মোমাই ডাঙৰ নহয়। সেই লাচিতৰ কথা আপুনি সোঁৱৰিব এৰি আপুনি কৈছে মোগলসকলক লৈ তেখেত গৌৰৱ, তাৰমানে অসমত আপুনি জাহাংগীৰক প্ৰতিষ্ঠা কৰিব বিচাৰিছে। দিগন্ত কলিতাৰ এই ভাষ্য, কিন্তু দিগন্ত কলিতাৰ এই ভাষ্যৰ পিছতো আব্দুল খালেক মনে মনে থকা নাই। আব্দুল খালেকে আৰু বহুখিনি কথা উল্লেখ কৰিছে, বগা মানুহবোৰৰ হে ডি এন এ টেষ্ট কৰিব লাগে, লগতে তেওঁ আৰু বহুখিনি কথা কৈছে। আৰু কি কি কৈছে আমি ভাৰতৰ মূল লোক, দ্ৰাবিডিয়ান মূলৰ লোকসকল ভাৰতৰ মূল লোক, অষ্ট্ৰিক মূলৰ লোকসকল ভাৰতৰ মূল লোক, বাকী যিসকল লোক পিছত বিভিন্ন ঠাইৰ পৰা আহিছে, সেইটো বিতৰ্ক কি আছে? এইটো আমাৰ নৃতত্ব, ভাৰতবৰ্ষৰ যি নৃতত্ব এন্থ্ৰপলজি, সেই এন্থ্ৰপলজিয়ে কয় যে অষ্ট্ৰিক মূলৰ লোকসকল ভাৰতৰ মূল নিবাসী, খিলঞ্জীয়া মানুহ। আজি দ্ৰাবিড় মূলৰ লোকসকল ভাৰতৰ খিলঞ্জীয়া মানুহ, সেইটো মই নতুন কথা কি ক'লো? যিসকলে নৃতত্ব পঢ়ে তেওঁলোকে জানে। আৰে মোৰ যদি ডি এন এ টেষ্টৰ কথা কোনোবা শ্বেতবৰ্ণৰ মানুহে প্ৰশ্ন কৰে মোৰ ডি এন এ টেষ্ট, তেতিয়া মই শ্বেতবৰ্ণৰ মানুহবিলাকক প্ৰশ্ন কৰিমেই, মোৰ ডি এন এৰ ৰণ্ডে ৰণ্ডে হয়। কোনোবাই ৰাজনৈতিক ষড়যন্ত্ৰ কৰি মোক জেলত ভৰাব পাৰে, কোনোবাই ৰাজনৈতিক ষড়যন্ত্ৰ কৰি মোক কেতিয়াবা ডিটেনশ্যন কেম্পতো ৰাখিব পাৰে বিদেশী বুলি, কোনোবাই ৰাজনৈতিক ষড়যন্ত্ৰ কৰি ভোটাৰ লিষ্টৰ পৰা মোৰ নাম কাটিব পাৰে, কিন্তু আব্দুল খালেকক কাৰো ক্ষমতা নাই ভাৰতবৰ্ষৰ মাটিৰ পৰা বিচ্ছিন্ন কৰা। মই চেলেঞ্জ দিছোঁ, ভাৰতবৰ্ষৰ মাটিৰ পৰা, হিন্দুস্থানৰ মাটিৰ পৰা বিচ্ছিন্ন কৰা। মই মৰিলেও এই মাটিতেই মৰিম, গতিকে মই ডি এন এ পৰীক্ষা দিব লাগে নেকি? মই মৰিলেও এই মাটিতে মৰিম, মই যাই থাকিলেও এই মাটিতে থাকিম, মোৰ ডি এন এৰ দৰকাৰ নাই, সেইসকলৰ ডি এন এৰ দৰকাৰ আছে। আৰু যিজন মানুহৰ কথা কৈছে তেওঁলোকৰ মেৰুদণ্ড আছে নেকি? হিমন্ত বিশ্ব শৰ্মা যদি কয় যে বেলিটো পশ্চিম পিনে উদয় হয়, দিগন্ত কলিতাই সেইটোকে কওঁ, তেওঁৰতো নিজস্বতা বুলি একো নাই। শিক্ষা বস্তুটো আচলতে মোৰ কাৰণে অলপ বেলেগ, কাৰণ মই বি এ পাছ নাই কৰা, কিন্তু মই 12,000 কিতাপ পঢ়িছোঁ। চন্দ্ৰপুৰত বৃন্দাবন থিয়েটাৰৰ শুভ উদ্বোধন কৰি মন্তব্য কৰিলে জুবিন গাৰ্গে। কা আন্দোলনৰ প্ৰতি সমৰ্থন আছে যদিও কা আন্দোলনত এইবাৰ ভাগ নলওঁ বুলিও তেওঁ স্পষ্ট কৰি দিলে। শিক্ষা বস্তুটো আচলতে মোৰ কাৰণে অলপ বেলেগ, কাৰণ মই বি এ পাছেই নহয়, কিন্তু মই 12,000 কিতাপ পঢ়িছোঁ, গতিকে মোৰ কাৰণে অলপ শিক্ষা ব্যৱস্থা গোটেই চিষ্টেমটো অলপ বেলেগ। আৰু পেঙেৰি তৰাণী সংৰক্ষিত বনাঞ্চলৰ গাঁতৰ পৰা এটা বনৰে হাতী উদ্ধাৰ কৰা হৈছে। নিশা পেঙেৰি সংৰক্ষিত বনাঞ্চলৰ মাজৰ তৰাণী গাঁৱলৈ প্ৰৱেশ কৰা এটা পথৰ কাষৰ গাঁতত সোমাই পৰিলে হাতীটো। গাঁতত সোমাই পৰা হাতীটোক বন বিভাগ আৰু স্থানীয় ৰাইজে গাঁতটো বহলকৈ খান্দি তাৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। অভিযোগ অনুসৰি পথ নিৰ্মাণ কৰা ঠিকাদাৰে অকৰ্তৃত্বশীলভাৱে পথৰ কাষত বৃহৎ বৃহৎ নলা খন্দাৰ ফলত হাতীটো তাত সোমাই পৰিছিল। হাতীটো তাত সোমাই পৰাৰ পিছতে ৰাইজে প্ৰত্যক্ষ কৰে আৰু বন বিভাগ তাত উপস্থিত হয়। বন বিভাগক খবৰ দিয়াৰ পিছতে বন বিভাগ আৰু ৰাইজে সহযোগিতা আগবঢ়ায় এই গাঁতটো কিছু বহল কৰি তোলে আৰু তাৰপিছতে হাতীটো উদ্ধাৰৰ ক্ষেত্ৰত যথেষ্ট সহজ হয়। ইয়াৰ হাতীটো উদ্ধাৰ কৰা হয় কিন্তু তাৰপিছতে হাতীটোৱে তাত যিসকল লোক আছিল মানুহক খেদিবলৈ আৰম্ভ কৰে, গতিকে পুনৰ এক হাতী মানুহৰ সংঘাত দেখিবলৈ পোৱা যায়। কিন্তু সেই স্থানৰ পৰা মানুহে পলায়ন কৰিছে ইতিমধ্যে আৰু এই হাতীটো তাত সোমাই পৰে, এইবাবেই সোমাই পৰে, ইতিমধ্যে ৰাইজে এই কথা কৈছে যে যিহেতু পথ নিৰ্মাণকাৰী সংস্থা বা যি ঠিকাদাৰে এইসমূহ গাঁত তাত খান্দি তেনেকৈ থৈ গৈছে আৰু যাৰ কাৰণে মুক্তভাৱে বিচৰণ কৰি ফুৰা হাতী এই গাঁতত সোমাই পৰিছে।
দৰঙৰ জৱাহৰ নবোদয় বিদ্যালয়ৰ ৰেগিং কাণ্ডত জড়িত অভিযোগৰ পাঁচ ছাত্ৰক ইতিমধ্যে অনিৰ্দিষ্টকালৰ বাবে বহিষ্কাৰ কৰা হৈছে। অভিযোগ উঠা পাঁচজন ছাত্ৰক তৎকালীনভাৱে বিদ্যালয়ৰ পৰা অনিৰ্দিষ্টকাললৈ বিদ্যালয় কৰ্তৃপক্ষই বহিষ্কাৰ কৰিছে। ইয়াৰ উপৰি ভুক্তভোগী ষষ্ঠ শ্ৰেণীৰ ছাত্ৰগৰাকীৰ লগতে সকলো ছাত্ৰ ছাত্ৰীৰ সম্পূৰ্ণ নিৰাপত্তাৰ আশ্বাস প্ৰদান কৰিছে অধ্যক্ষগৰাকীয়ে। ৰেগিঙৰ নামত ষষ্ঠ শ্ৰেণীৰ ছাত্ৰক মাৰপিটৰ অভিযোগ উত্থাপিত হৈছিল পাঁচজন ছাত্ৰৰ বিৰুদ্ধে। অভিযুক্ত পাঁচ ছাত্ৰৰ বিৰুদ্ধে থানাত গোচৰ ৰুজু কৰিছে ভুক্তভোগী ছাত্ৰ পৰিয়ালে। টেঙাবাৰী দৰং বহুত কষ্ট কৰি পঢ়াইছিলোঁ আমি, মানে তাতে বহুত আশা বহুত সপোন বান্ধি আমি তাতে ধৰিছিলোঁ। তাতে মানে এনেকুৱাকৈ ৰেগিং চলে স্কুলত, ঘৰৰ পৰা দিয়া বস্তুখিনিও খাব নোৱাৰে, কাৰোবাৰ কাবাই থওঁ কোনোবাই থ'ব লাগে, এনেকুৱা মানে পৰিস্থিতি হৈ গৈছে। তথাপিতো আমাৰ ল'ৰাই বহুত সেইবিলাক সহ্য কৰি আছিলে বাৰু। 25 তাৰিখে তাক নি তাত মাৰ ধৰ কৰে ট্ৰেইনৰ হোষ্টেলত, 4-5 ল'ৰা মানে বেয়াকৈ মাৰ ধৰ কৰে। তাৰপিছত আমাক হাউচ মাষ্টাৰে প্ৰিন্সিপাল ছাৰে ফোন কৰি মাতিলে, মাতাত আমি আহিলোঁ, আহি দেখিলোঁ মানে বহুত বেয়াকৈ আঘাত হৈছে, ডিঙি চেপিছে, বুকত মাৰিছে, যিটো আজি আমাৰ কাৰণে বহুত চিন্তাকৰ কাৰণ হৈ পৰিছে। দিনৰ ভাগতে কৰে বুলি কৈছে, প্ৰথম দুদিন আহিছিলে, ৰাতি আহিছিলে, কিবা খোৱা বস্তু নিব খুজিছিলে সেইবিলাকো দি পঠিয়াইছে। তাৰপিছত এদিন আহিছে, সি মানে পঢ়ি থকা অৱস্থাতে তাৰ পৰা বহি গাড়ী লৈ গৈছে। বৰচলাৰ বৃহৎ উচ্ছেদ অভিযানৰ বাবে ইতিমধ্যে প্ৰশাসন সাজু হৈছে, তাত কেম্প কৰিছে। বৰচলাৰ বচা শিমলত উচ্ছেদৰ ডেডলাইন 1-3 ছেপ্টেম্বৰ ধাৰ্য কৰা হৈছে। 3-4 দিন ধৰি এই বৃহৎ উচ্ছেদ অভিযান চলিব। চৰকাৰী মাটি দখল কৰা বেদখলকাৰীক উচ্ছেদ কৰা হ'ব। বৰচলাৰ চিতলমাৰী 1 নং বচা শিমলু 2 নং বচা শিমলত অভিযান চলিব। ইপিনে উচ্ছেদৰ ডেডলাইনৰ পিছতে ইয়াত এতিয়া হাহাকাৰ লাগিছে। উচ্ছেদৰ পূৰ্বে ঘৰ দুৱাৰ ভাঙি একাংশ বেদখলকাৰীয়ে ঘৰ দুৱাৰ ভাঙি তাৰ পৰা পলায়ন কৰিছে, কাৰণ আৰক্ষীয়ে যিহেতু আৰক্ষী প্ৰশাসনৰ লোক তাত এতিয়া সষ্টম হৈ পৰিছে, তেওঁলোকে কেম্প কৰিছে। গতিকে যিহেতু উচ্ছেদ অভিযান চলোৱাৰ এটা ডেডলাইন দি থোৱা হৈছে আৰু সেইবাবে তাত যিসকল লোক অবৈধভাৱে বাস কৰি আছিল তেওঁলোকে তাৰ পৰা ইতিমধ্যে কিছুসংখ্যক লোক আঁতৰি গৈছে। আৰু প্ৰশাসনৰ ইয়াৰ আমি দেখুৱাইছোঁ, এই দৃশ্য আমি দেখুৱাইছোঁ, একে ব্যাপক সমৰসজ্জা বুলি ক'লেও ভুল কোৱা নহ'ব। উচ্ছেদ অভিযানৰ বাবে কেইবাটাও বাহিনী চিতলমাৰীত উপস্থিত হৈছে। বৃহৎ উচ্ছেদ অভিযান নিয়ন্ত্ৰণ কৰিবলৈ নিয়ন্ত্ৰণ কক্ষ আৰু কেম্প তাত সাজি উলিওৱা হৈছে। ঘনে ঘনে পৰিস্থিতি পৰ্যবেক্ষক শীৰ্ষ আৰক্ষী বিষয়াই ইতিমধ্যে চিতলমাৰীত উপস্থিত হৈছে। কেইবাটাও বাহিনী শান্তিপূৰ্ণভাৱে উচ্ছেদ চলাবলৈ প্ৰশাসন সাজু আৰু 3 ছেপ্টেম্বৰত হ'ব উচ্ছেদ অভিযান। মই বৰ্তমান উপস্থিত আছোঁ বৰচলাৰ চিতলমাৰীৰ যি নিৰ্মীয়মান আদৰ্শ মহাবিদ্যালয়। এই আদৰ্শ মহাবিদ্যালয়ত প্ৰশাসনে উচ্ছেদৰ বাবে নিয়ন্ত্ৰণ কক্ষ ইয়াতে স্থাপন কৰিছে, কেম্প স্থাপন কৰিছে প্ৰশাসনে, জিলা প্ৰশাসনে। ইয়াতে আচলতে যিসকল নিৰাপত্তাৰক্ষী আহিব, নিৰাপত্তা বাহিনী আহিব, তেখেতসকলক ৰখাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু শীৰ্ষ আৰক্ষী বিষয়াসকলে এই ঠাইৰ পৰাই সম্পূৰ্ণ উচ্ছেদ প্ৰক্ৰিয়া নিয়ন্ত্ৰণ কৰিব। আমি পোনে পোনে দেখুৱাম এইসকল নিৰাপত্তা আৰক্ষী বাহিনী, তেখেতসকল ইতিমধ্যে উচ্ছেদৰ বাবে এই স্থানত আহি উপস্থিত হৈছে। কেইবাটাও বাহিনী ইয়াতে মোতায়েন কৰা হৈছে আৰু তেওঁলোকক ৰখাৰ বাবে এই স্থান আচলতে কেম্প বনোৱা হৈছে। মই দেখুৱাইছোঁ কেইবাগৰাকীও শীৰ্ষ আৰক্ষী বিষয়া ইয়াতে উপস্থিত হৈছে আৰু উচ্ছেদৰ বাবে যি আচলতে পৰ্যবেক্ষণ, এই পৰ্যবেক্ষণ তেওঁলোকে কৰিছে। আৰক্ষী বিষয়া, শীৰ্ষ আৰক্ষী বিষয়া তেওঁলোক উপস্থিত আছে। মই ৰাজচক্ৰ বিষয়া আছে ঢেকীয়াজুলি, তেখেতৰ পৰা জানিব চেষ্টা কৰিম। ছাৰ প্ৰস্তুতি প্ৰস্তুতি ঠিকে আছে, আমাৰ যিখিনি লাগতিয়াল বস্তু আমি মানে যিখিনি কৰিবলগীয়া আমি গোটেইখিনি কৰিছোঁ। ইয়াত আচলতে নিয়ন্ত্ৰণ কক্ষ আপোনাৰ হয় হয় ইয়াতে আমি নিয়ন্ত্ৰণ হিচাপে আমি মানে কণ্ট্ৰল ৰুমৰ কি কি ব্যৱস্থা আছে ইয়াত চব আমি যিমানখিনি মানুহখিনিক ৰাখিব লাগে ৰাখিছোঁ। পুলিচৰ যিখিনি ফ'ৰ্চ আহিব তেওঁলোকক আমি ইয়াতে ষ্টেচন কৰিম। এম্বুলেঞ্চৰ পৰা ধৰি ফায়াৰ ব্ৰিগেড, ইলেক্ট্ৰিচিটি, ৱাটাৰ চব এই পানী চব এভৰিথিং ইয়াতে আমি কৰা হৈছে। ছেপ্টেম্বৰ 3 তাৰিখ বুলি মানে হেৰি কৰা হৈছে, 2-3 এনেকুৱা মানে প্ৰস্তুতি সম্পূৰ্ণ। আৰক্ষী বিষয়া আছে এগৰাকী, তেখেতৰ পৰা জানিব চেষ্টা ছাৰ চমুকে হয় প্ৰস্তুতি। আমি যিখিনি লাগতিয়াল সেইখিনি আমি ইতিমধ্যে কৰিছোঁ, যিখিনি আমাৰ ফ'ৰ্চৰ প্ৰয়োজন সেইমতে আমি ফ'ৰ্চ মোতায়েন কৰাৰ কাৰণে